নমস্কাৰ চাংলত ফেলাৰ আজি পঞ্চমটি খণ্ড আশা কৰোঁ আপোনালোকে মোক আদৰি ল'ব এয়া মোৰ প্ৰথম প্ৰচেষ্টা কিবা যদি মোৰ ভুল ভান্তি হয় আপোনালোকে যেন ক্ষমা কৰি দিয়ে নৈতিকতাই দিগন্তৰ সন্মুখতে থিয় হৈ শৰীৰৰ কাপোৰবোৰ যেন ইখনৰ পিছত সিখনকৈ খুলিবলৈ আৰম্ভ কৰিছে বিন্দু বাইদেউ ৰঞ্জিত ৰিংকু পংকজহঁতৰ ক্ৰিয়াকাণ্ডবোৰ তাৰ অসহ্য লাগিল বাতৰি কাকতখন ভাঁজ কৰি সি দেৱাহিষৰ পিনে চাই ক'লে দেবু এই মানুহঘৰক মিছা মিছি কষ্ট দিয়া হ'ব মিলনপুৰত মোৰ পুৰণা চেল্টাৰ এটা আছে মই তাতেই থাকোগৈ দেহ তই থৈ আহিবি ব'ল মোৰ কিবা মেছেজ থাকিলে তইয়ে তাত দি আহিব পাৰিবি দেৱাহিষে একো ক'বলৈ নোপাওঁতেই জ্যোতি বোলাটোৱে প্ৰতিবাদ কৰি উঠিল নাই নাই আপুনি ভুল বুজিছে বিন্দু বাইদেউহঁতৰ অকণো অসুবিধা নহয় আপুনি যিমান দিন ইচ্ছা ইয়াতে থাকিব পাৰে আৰু ইয়াত ভি চি আৰ টেলিফোন খোৱা বোৱা সকলো সুবিধাই পাব আপুনি অকণো কষ্ট নহয় দিগন্তই ল'ৰাটোলৈ ঘোপাকৈ এবাৰ চালে এওঁলোকে বাৰু জীৱনটোক সদায় এনেকুৱা কিছুমান সা সুবিধাই জোখে নেকি তাৰ যে খং উঠিছে সেই কথা ধৰিব পাৰি দেৱাশিষে মধ্যস্থতা কৰিলে নহয় মানে মহাশয় সুবিধাৰ কথা কোৱা নাই চেফটি পিনৰ পৰাই আপুনি ইয়াত থকাটো ভাল হ'ব মিলনপুৰ এৰিয়াটো প্ৰায় ৰাতি ৰেইড হয় এই ঘৰটো কিন্তু সম্পূৰ্ণ ছেফ কিয় দিগন্ত তেতিয়াও দেৱাশিষৰ ব্যাখ্যাত সন্তুষ্ট হ'ব পৰা নাই আই জি পি ৰামস্বামীৰ লগত বিন্দু বাইদেউ খুব ভাল গতিকে ৰেড হোৱাৰ চাঞ্চ খুব কম আৰু কিবা কাৰণত ৰেড হ'লেও বিন্দু বাইদেৱে এঘণ্টাৰ আগতেই গম পাব গৌৰৱৰ সুৰত দেৱাশিষে ক'লে পুলিচ বিষয়া এজনৰ লগত বিন্দু বাইদেউৰ ভাল সম্পৰ্কটো কেনেকুৱা হ'ব পাৰে তাৰ এটা অনুমান দিগন্তই নিজে কৰি ল'লে অলপ সময় সি মনে মনে বহি থাকিল তাৰপিছত লাহেকৈ থিয় হৈ ল'ৰা তিনিটাৰ পিনে নোচোৱাকৈ ক'লে অলপ সময় বাহিৰত আছোঁ তোমালোক বহা ড্ৰয়িং ৰুমৰ দুৱাৰখন খুলি দিগন্ত বাহিৰলৈ ওলাই আহিল এতিয়াহে যেন সি ভালদৰে উশাহ ল'ব পাৰিলে অথনি বাৰাণ্ডাত দেখা ল'ৰাজনে তেতিয়াও আগৰ দৰে পাৰি চাৰি কৰি আছিল দিগন্ত ওলাই অহা দেখি সি আগবাঢ়ি আহি অভিনন্দন জনাই ক'লে মহাশয় আপোনাৰ ভালনে ল'ৰাজনৰ চাৱনিত মৰম লগা সৰলতাৰ আভাস বয়স তেইছ চৌব্বিছ বছৰমান হ'ব দেখাত চকুত লগা চেহেৰা পাতি দিগন্তই হাঁহি এটা মাৰি ল'ৰাজনৰ সৈতে হাত মিলালে তাৰপিছত সুধিলে তুমি দেখোন অথনিৰে পৰা বাহিৰত আছা ভিতৰলৈ গৈ বহা নাই কিয় ল'ৰাজনে তাৰ মুখলৈ চাই অলপ সময় ৰ'ল সি যেন দিগন্তৰ মনটোহে পঢ়িছে তাৰপিছত হাঁহি এটা মাৰি ক'লে যিটো কাৰণ আপুনি বাহিৰলৈ ওলাই আহিল ধৰি লওক তেনেকুৱা কিছুমান কাৰণতে কেনে এক সন্মোহন মাত্ৰ এটা বাক্যৰেই যেন ল'ৰাজনে দিগন্তক আপোন কৰি ল'লে ভাল ল'ৰা তাৰমানে সংগঠনত এতিয়াও অনেক আছে দিগন্তই বৰ আশাৰে ল'ৰাজনৰ মুখলৈ আকৌ এবাৰ চালে সেই চাৱনিত অপ্ৰস্তুত হৈ পৰিস্থিতি সহজ কৰিবৰ কাৰণে ল'ৰাজনে মাত লগালে মহাশয় তলত এপাক খোজ কাঢ়িব নেকি বলক ভাল লাগিব দিগন্তই ল'ৰাজনৰ কান্ধত হাত এখন থৈ ক'লে তুমি মোৰ ভাইটিৰ বয়স মোক দাৰা বুলি মাতিব পাৰা কেম্পৰ কথা বেলেগ বাহিৰত এই মহাশয় শব্দটোৰ সৈতে মই দেখোন সহজ হ'ব পৰা নাই ব'লা অলপ খোজ কাঢ়ো দুয়ো খট খটিয়েদি তললৈ নামি গ'ল দিগন্তই নামি থাকোঁতেই ক'লে তোমাৰ পৰিচয়টো নুসুধিলোঁ মই ইছমাইল আহমেদ ডিষ্ট্ৰিক্ট কমিটিত আছো ঘৰ গুৱাহাটীতে আজি দুবছৰো অৱশ্যে ঘৰ দেখা নাই আপোনাৰ কথা আগতে গোহাঁই চাৰৰ মুখত প্ৰায়ে শুনিছোঁ তেতিয়াৰ পৰা লগ পোৱাৰ খুব মন এটা আছিলে আজি লগ পাই বৰ ভাল লাগিল তোমালোকে এই ঘৰটোলৈ সদায়ে আহা নেকি হয় বুলিয়েই ক'ব লাগিব মই অৱশ্যে সদায় নাহোঁ কিবা কাম থাকিলেহে আহোঁ আজি চেয়াৰমেন ছাৰৰ পৰা মেছেজ এটা অহাৰ কথা আছিল মোক ইয়াৰ পৰাই কালেক্ট কৰাৰ কথা কৈছিল এতিয়াও দেখোন কোনো আহি নেপালে বাটত পাই বিপদে হ'ল নেকি এই বিন্দু বাইদেউনো কোন আমাৰ সংগঠনৰ লগত জড়িত হ'ল কেনেকৈ সোধোঁ নসুধকৈ দিগন্তই সুধি পেলালে সিহঁত তেতিয়া তলৰ লণ্ডখন পাইছিলগৈ মটৰ চাইকেলৰ শব্দ শুনি ইছমাইলে আগ্ৰহেৰে বাটলৈ চালে তাৰ মনটো এতিয়াও আহিবলগীয়া মেছেজটোৰ বাবে খুৰ দুৱাই আছে মটৰ চাইকেলখন পিছে সশব্দে নাৰেংগীৰ ফালে গুচি গ'ল তাৰপিছত সি দিগন্ত পিনে চাই ক'লে বিন্দু বাইদেউক আপুনি আগতে চিনি নাপায় তেখেতটো সংগঠনৰ ভীষণ পপুলাৰ বাইদেউৰ গিৰিয়েকৰ নাম শিৱ বৰুৱা কণ্টেক্ট কৰে এ জি পিৰ দিনত মানুহজনে ঘৈণীয়েক আৰু জীয়েকক মূলধন কৰিহে বহু টকা ঘটিলে এতিয়া যেনেকৈ আমাৰ আড্ডা বহে তেতিয়া সদায় বিন্দু বাইদেৱে ঘৰত এ জি পিৰ আড্ডা বহিছিলে মিনিষ্টাৰৰ ভায়েকৰ পৰা আৰম্ভ কৰি সাংবাদিকলৈকে সকলোৰে আহ যাহ মানুহগৰাকী তেনেকৈয়ে ইম্পৰ্টেণ্ট হৈ পৰিল মাইকী মানুহ যেতিয়া নীতিৰ প্ৰশ্নই আমনি নকৰে আজিৰ দিনত তেখেতে বিখ্যাত হ'বলৈ বৰ বেছি পৰ নালাগে নহয় সেইবাৰোবোৰো বুজিছোঁ কিন্তু এনেকুৱা এঘৰ মানুহ আমি সংগঠনৰ চেলটাৰ হিচাপে কিয় ল'লোঁ দিগন্তৰ প্ৰশ্নত টিকটকতাৰ ভাৱ সুস্পষ্ট ইছমাইল হাঁহি এটা মাৰি ক'লে প্ৰথম যোগাযোগৰ ঘটনাটো বৰ ইণ্টাৰেষ্টিং এবাৰ মেধিছাৰে কালেকশ্যনৰ কাৰণে ৰঞ্জিত আৰু মোক শিৱ বৰুৱাৰ ঘৰলৈ লৈ গৈছিল মেধি ছাৰকতো জানেই তেখেতে পোনেই পাঁচ লাখ টকা বিচাৰিলে শিৱ বৰুৱাই কাও মাও কৰি ভৰিত ধৰিবলৈ বাকী মেডিচাৰাও এৰি নিদিয়ে এসপ্তাহ পিছত শিৱ বৰুৱাই কান্দি কান্দি পাঁচ লাখ টকা দিলে বিন্দু বাইদেউ একদম ওলোটা আমাৰ টকা আনিবলৈ যোৱাৰ দিনাও আদৰ সাদৰ কৰি চাহ খোৱালে আন্দোলনৰ সময়ত তেখেত শিৱসাগৰত কিমান এক্টিভ আছিল তাৰে বৰ্ণনা দিলে ৰঞ্জিতটো লগে লগে গলিয়েই গ'ল উভতি আহিয়ে সি মেধি ছাৰক বুজাবলৈ ধৰিলে যে মানুহঘৰ হেনো বৰ ভাল পিছত সংগঠনৰ কামত আহিব গতিকে পইচাখিনি ঘূৰাই দিব লাগে আৰু আমাৰ মেধি ছাৰো সেই ভোলা ভালা মানুহ এঘণ্টাৰ পিছত ৰঞ্জিতে তেওঁক সময়সমান কৰালে পিছদিনা আমি গম নাপাওঁতে সি অকলেই গৈ বিন্দু বাইদেউৰ হাতত পাঁচ লাখ টকা দি ঘূৰাই থৈ আহিল তাৰপিছত ঘটনাখিনি আৰু হিন্দী চিনেমাৰ নিচিনা আপুনি নিশ্চয় বুজি পাইছেই দিগন্তই কোনো মন্তব্য নকৰাকৈ কথাখিনি শুনি গৈ থাকিল ইস্মাইলৰ কথাবিলাকে তাক যেন অন্য এখন জগতলৈ লৈ গৈছে এসপ্তাহমান আগেয়ে সিহঁতে এদিন দুপৰীয়া টিংৰাই ওচৰৰ মটক মানুহৰ গাঁও এখনৰ মাজেৰে গৈ আছিল বাটতে পানী খাবলৈ বুলি মানুহ এঘৰত সোমাল ঘৰৰ বুঢ়ী মানুহগৰাকীয়ে দিগন্তহঁতৰ সংগঠনৰ বুলি জানি আঠে পেথে শৰাই দি আদৰিলে সিহঁতৰ বৰ লাজ লাগিছিল মানুহগৰাকীয়ে কিন্তু কোনো বাধাই নুশুনিলে আহিবৰ সময়ত দিগন্ত আইতা আহোঁ বুলি কৈ ভৰি চাওঁতে বুঢ়ীগৰাকীয়ে তাৰ মূৰত হাত ফুৰাই কৈছিল বোপাইহঁত তহঁতৰ সংগঠনটোৰ ওপৰত আমাৰ বহুত আশা তহঁতলৈ আমাৰ আশীৰ্বাদ সদায় থাকিব দিগন্তই বুঢ়ী মানুহো মগৰাকীৰ মুখখন মনত পেলাবলৈ চেষ্টা কৰিলে এনেকুৱা আৰু কিমান মানুহৰ সৰল শুভেচ্ছাক বাৰু সিহঁতে প্ৰতাৰণা কৰিছে ইছমাইলে আকৌ নিৰৱতা ভাঙিলে ইমান তলৰ সদস্য হিচাপে কথাবোৰ মই এনেকৈ মুকলিকৈ কোৱাতো আপুনি হয়তো ভাল নাপাবও পাৰে কিন্তু দাদা এইবোৰ ভাল হোৱা নাই বিন্দু বাইদেউৰ নিচিনা মানুহ হে ভাল পাই আমাক চেল্টাৰ দিয়া নাই আমাৰ লগত হলি গলিৰ বাবে শিৱ বৰুৱাৰ দৃষ্টত প্ৰতিপত্তি বাঢ়িছে আগতকৈ বহুত ঠিকা পাইছে মানুহে এইবোৰ গম পালে পিছত কিন্তু সংগঠনেৰে বদনাম হ'ব বিন্দু বাইদেউ শিৱ বৰুৱাৰ চৰিত্ৰৰ বিষয়ে গুৱাহাটীত সকলোৱে জানে তেওঁলোকৰ ঘৰত সংগঠনৰ কাৰ্যালয় কেনেকৈ চলে সেয়াও আপুনি দেখিলে বিন্দু বাইদেৱে যেতিয়া সংগঠনৰ হৈ বাতৰি কাকতৰ সম্পাদকক লগ ধৰিবলৈ যায় আমাৰ লাজ লাগে আপোনাক দাদা আৰু এটা কথা কৈ থওঁ বিন্দু বাইদেউৰ নিচিনা মানুহৰ ঘৰত যিদিনা আৰ্মীয়ে ৰেড কৰিব সেইদিনা প্ৰায় গুৱাহাটীত বিপ্লৱ শেষ হ'ব মাৰুতিৰ ভি চি আৰ নহ'লে এইখিনি ল'ৰাই বিপ্লৱ কৰিব নোৱাৰে ওপৰৰ মহাশয়সকলে কথাবোৰ জানেনে নাই সমাধানৰ পথ উলিওৱা দি দিগন্তই সুধিলে নেজানো বুলি ক'ব নোৱাৰি ওপৰৰ পৰা প্ৰায় মেছেজ দেখোন এইটো ঘৰলৈকেহে আহে আমাৰ গোস্বামী ছাৰো এবাৰ ইয়াত এনিশা থাকি গৈছিল গুৱাহাটীত এনেকুৱা চেল্টাৰ আৰু কেইটামান আছে আপুনি কেইটামান থাকিলে ৰেপবোৰ গম পাই যাব কেতিয়াবা এনেকুৱা লাগে সংগঠনটো যেন একেবাৰে মূৰৰ পৰাই গেলিছে সকলো শেষ হৈ যোৱা যেন অনুভৱ হয় পিছত আকৌ ভিতৰুৱা অঞ্চলবিলাকত মানুহৰ উৎসাহ দেখি সাহস পাওঁ সাধাৰণ গঞা মানুহে যুক্তিৰে স্বাধীনতাৰ কথা কয় কিন্তু আমি যেন দাদা মানুহৰ পৰা লাহে লাহে আঁতৰি গৈ আছোঁ সংগঠনৰ সভাবিলাকত এইবোৰ কথা আলোচনা নকৰা কিয় নে তলৰ সদস্য বুলি ক'বলৈ সুবিধাকৈ নোপোৱা দিগন্তই ঠিক জেৰা কৰা নিচিনাকৈ সুধিলে সুবিধা একেবাৰে নোহোৱা বুলি নকওঁ কিন্তু আমাৰ ল'ৰাবিলাকে মাত নেমাতে নিজৰ ওপৰত আস্থা নাই বাবে ওপৰৰ কাৰোবাক ভুল হ'লেও আঙুলিয়াই দিয়া সাহস নকৰে আনৰ ভুল দেখুওৱাৰ বাবে আপুনি নিজেওতো শুদ্ধ থাকিব লাগিব সেইকাৰণে কোনেও মাত নাপাতে হয় মহা হয় বুলি মিঠা মাতেৰে হালধি লগাই থাকে ফলত মহাসকলেও নিজৰ ভুল নেদেখাৰ দৰে হৈছে আমি দুজনমানে মাত মাতি থাকোঁ বাবে সকলোৱে বেয়া পায় দুবাৰমান শাস্তিও খাইছোঁ তথাপিতো সুবিধা পালে মাত মাতো সংগঠনটোক ভাল পাওঁ কাৰণে এওঁলোকৰ বিপ্লৱ এনেকৈ ড্ৰয়িং ৰুমত চলে নে আন কিবা কামো কৰে ওপৰৰ মহলালৈ আঙুলিয়াই দেগুনত সুধিলে মাজে সময়ে বাতৰি কাকতলৈ দুই এটা বিবৃতি দিয়ে কিন্তু সেইবোৰত নীতিগত কোনো স্পষ্টতা নাই কেতিয়াবা আনকি দুটা বিবৃতিৰ মাজতে দৃষ্টিভংগীৰ বিৰোধ থাকে আমি আঙুলিয়াই দিলে কয় তেওঁলোক হেনো কেৱল মাইকহে ওপৰৰ পৰা যিধৰণে কয় তাকেই প্ৰচাৰ কৰে ইয়াক কোনো বিপ্লৱীৰ ব্যাখ্যা হ'ব নোৱাৰে নেতৃত্বই কোনো ভুল নিৰ্দেশ দিলে তাক আঙুলিয়াই দিয়াৰ সাহসো আমাৰ থাকিব লাগিব সেইটো কিন্তু কোনেও নকৰে সম্পদৰ সময়ত সকলোৱে ডাঙৰ ডাঙৰ নেতা কিন্তু অলপ ভাল আৰু ভুলে ভুল হ'লেই নেতৃত্বৰ ওপৰত সকলো দোষ জাপি দি বহি থাকে সমূহীয়া দায়িত্ববোধ বোলা কোনো ধাৰণাই নাই তেওঁলোকৰ নামত সংগঠনৰ এখন মুখপত্ৰ ওলায় বিন্দু বাইদেৱে তাত ছদ্ম নামত বিপ্লৱৰ কবিতা লিখে এনেকৈয়ে আমাৰ বিপ্লৱ চলিছে ছমাহমান আগতে গোহাঁই চাৰে নিৰ্দেশ দিয়াত ৰাণীৰ ওচৰতে মেঘালয় পাহাৰত কেম্প এটা খুলিছিল কিন্তু কোনো লিডাৰে তালৈ নাযায় নোৱাৰাত পৰি ৰঞ্জিতে সপ্তাহত এবাৰকৈ ৰেচন লৈ যায় জিপচি যিমান দূৰলৈ যায় তাতে নামি কেম্প কমাণ্ডাৰক তালৈকে মাতি পঠিয়াই দুই এটা নিৰ্দেশ দিয়ে তেনেকৈয়ে কেম্প চলি আছে এয়া কিন্তু অকল গুৱাহাটীতে নহয় দুখনমান ডিষ্ট্ৰিক্ট কমিটি বাদ দি সকলোতে এনেকৈ বিপ্লৱ চলে আৰু আপুনি চাব সেনা বাহিনীৰ প্ৰেছাৰ অলপ বাঢ়িলেই এইবিলাক জিলাক বিপ্লৱে আমুৱাব সাংগঠনিক কাম কাজ কিবা হয়নে নহয় দিগন্ত সুধিলে প্ৰথমতে আমি ওচৰৰ গাঁওবিলাকত সোমোৱাৰ চেষ্টা কৰিছিলোঁ কিছুমান আমাৰ গাঁৱৰ ল'ৰাই এতিয়াও কাম কৰি আছে সোণাপুৰৰ পিনে আমি আহি হিচাপে দুখনমান ফাৰ্মো খুলিছোঁ কিন্তু দুদিনমান গৈয়ে সকলো ভাগৰি পৰিল গাঁৱত বোকা পানী খচকি কোনেও থাকিব নোৱাৰিবই চাৰে আৰু আপুনি গুৱাহাটীৰ পৰা এঘণ্টাৰ বাবে মাউতিলৈ গাঁৱলৈ গৈ খেতি বাতি কৰা পৰামৰ্শ দিলে মানুহখিনিয়ে আপোনাক সহজভাৱে লৈ কেনেকৈ আচল অৰ্থত এতিয়াও আমি সাধাৰণ মানুহৰ মাজত সোমাব পৰা নাই গুৱাহাটীৰ ক্ষেত্ৰতো একেই কথা কিন্তু ভাল আতিথ্য দিব নোৱাৰা বাবেই সেইবোৰ মানুহক আমি লেখত লোৱা নাই স্কুল কলেজৰ শিক্ষক অৰ্থনীতিবিদ আদিৰ বৌদ্ধিক সহযোগিতাৰ বাবে আমি যিদৰে ওচৰ চাপিব লাগিছিল তাকো কৰা নাই পুৰণি আছাম সাহিত্যিক বুদ্ধিজীৱীক গালি পাৰি সমালোচনা কৰাতেই আমাৰ বৌদ্ধিক চৰ্চা সীমাবদ্ধ কিন্তু আমি নিজে জানো নতুন কিবা তত্বৰ কথা ক'ব পাৰিছোঁ ইছমাইলৰ কথা যেন শেষ নহ'বই বহুদিনৰ মূৰত সি মনৰ কথা মুকলিকৈ খুলি ক'বলৈ এজন মানুহ পাইছে সি আকৌ আৰম্ভ কৰিলে আৰু আপুনি চাবচোন দাদা ইমান ডাঙৰ গ এখন গুৱাহাটীত বিন্দু বাইদেউৰ সৈতে সুবিধা বাদীয়ে কেইঘৰ মানে আমাৰ চেল্টাৰ চলাই আছে আমাৰ ল'ৰাই সাধাৰণ মানুহৰ লগত মিলি কষ্ট কৰি থাকিবলৈ টান পায় গেৰিলা যোদ্ধাই সত্ৰৰ চকুত নপৰাকৈ মানুহৰ লগত মিলি থাকিব লাগে ঠিক মাছে পানীত থকাৰ নিচিনাকৈ আৰু আপুনি শুনি আচৰিত হ'ব আমাৰ ল'ৰাই গুৱাহাটীৰ ঘৰ ভাড়া কৰি থাকে ওচৰৰ মানুহঘৰৰ লগতো সিহঁতৰ কোনো যোগাযোগ নাই কাৰণ সিহঁতৰ লাইফ ষ্টাইলেই বেলেগ ভাড়াঘৰৰ বেৰত আপুনি অৰ্ধনগ্ন ছোৱালীৰ পিন্ধা পাব বিচনাৰ তলত চেম্পেইনৰ খালী বটল এনেকৈয়ে বিপ্লৱ হ'ব নোৱাৰে দাদা আৰু কেনেবাকৈ স্বাধীন হ'লে এইবোৰ ল'ৰাৰ হাতলৈ যদি ক্ষমতা যায় তেন্তে সাধাৰণ মানুহৰ অৱস্থা এতিয়াৰ দৰেই থাকিব দিগন্তই তাৰ কান্ধত থপৰীয়াই বুজনিৰ সুৰত ক'লে চোৱা স্মাইল আমি সকলোবোৰ এইখন সমাজ ব্যৱস্থাতেই প্ৰতিপালিত গতিকে আৰম্ভণিতে এনেকুৱা কিছুমান দুৰ্বলতা থাকিবই কিন্তু সময়ত এনেকুৱা সুবিধা পাতি ভুৱা বিপ্লৱবিলাক আপোনা আপুনি আঁতৰি যাব আমাৰ ব্যৰ্থতাসমূহৰ পৰাই নতুন প্ৰজন্মই শিক্ষা ল'ব বিপ্লৱ হৈছে এটা ধাৰাবাহিক প্ৰক্ৰিয়া তোমাৰ মোৰ লগতে বিপ্লৱো শেষ হৈ ন পৰিলে নহ'ব ভিতৰৰ পৰাই আত্মসংঘনৰ প্ৰক্ৰিয়াটো কৰিব লাগিব নেতৃত্বৰ সেইখিনি দূৰদৰ্শিতা আৰু সাহস থাকিব লাগিব কওঁ নকওঁকৈ ইছমাইলে মাত লগালে দাদা মই হয়তো মুকলিকৈ কোৱা উচিত নহয় কিন্তু নেতৃত্বৰ কাম কাজবিলাকৰ আমাক হতাশ কৰিছে কথা বতৰা কাম কাজবোৰ অতি আৱেগিক নেতৃত্ব সুলভ নহয় দুৰ্নীতিপ্ৰায়ণ বিষয়া কিছুমানে শীৰ্ষ নেতাৰ নাম লৈ গুৱাহাটীত দপদবাই ফুৰিছে কথাবোৰ সংগঠনত মিটিঙত ওলালে মহাশয়সকলে তেওঁলোকৰ আমাৰ ছিম্পেথাইজাৰবোৰ কৈ প্ৰসংগ মাৰি থয় এওঁলোকনো আমাৰ চিম্পেথাইজাৰ কিয় হৈছে তাৰ বিশ্লেষণ কিন্তু কোনেও নকৰে অকল টকা আৰু চেল্টাৰ দিলেইটো বিপ্লৱ সমৰ্থন কৰা নুবুজায় সাংগঠনিক দিশতো একেই দুৰ্বলতা যিয়ে বেছি টকা তুলি দিব পাৰিব মহাশয়সকলৰ দৃষ্টিত তেওঁই ভাল নেতা ফলত ধন সংগ্ৰহেই এতিয়া আমাৰ সকলোৰে একমাত্ৰ উদ্দেশ্যৰ নিচিনা হৈ পৰিছে আৰু এটা কথা মন কৰিছে নাই ক'ব নোৱাৰোঁ পাহাৰৰ পৰা নামি অহা মানেই আমাৰ ইয়াত ডাঙৰ নেতা বাকীবোৰক সহকৰ্মীজনেই জ্ঞান নকৰে এইটো আমি মানি লওঁ যে পাহাৰত ট্ৰেইনিং কৰিবলৈ যোৱাসকলে যথেষ্ট কষ্ট কৰিছে জীৱনৰ বহুমূলীয়া সময় ত্যাগ কৰিছে তেওঁলোকে সেই ত্যাগক সকলোৱে শ্ৰদ্ধা কৰে কিন্তু উভতি আহি সকলোৱে এনেকুৱা ব্যৱহাৰ কৰিবলৈ লয় যেন তেওঁলোকৰ ত্যাগৰ দিন শেষ হ'ল এতিয়া উপভোগ কৰা সময় অইন্য ভাল কথা ক'লে গাহ্যই নকৰে বিপ্লৱ যেন কেৱল তেওঁলোকেহে বুজি পায় মই কাৰো বিৰুদ্ধে অভিযোগ কৰা নাই কিন্তু আমাৰ মাজতে এনেকুৱা কমপ্লেক্সে সংগঠনক দুৰ্বলহে কৰিব ইছমাইলৰ কথাবিলাক দিগন্তই মনতে জুকিয়াই চালে শেষৰ যুক্তিটো অলপমান অভিমানসূচক যেন লাগিল কিন্তু গুৰুত্ব আছে দেৱাশিষৰ কথাই তাৰ মনলৈ আহিল ট্ৰেইনিঙত থকাৰ সময়ত সদায় তাৰ বিৰুদ্ধে ফাঁকি দিয়াৰ অভিযোগ কামলৈ পাচিলেই বেমাৰৰ ভাও জোৰে সেই দেৱাশীষেই এতিয়া পাহাৰৰ পৰা নামি অহা বুলি ডাঙৰ লিডাৰ বেপৰোৱা তাৰ ধৰণকৰণ এইবোৰ ল'ৰা নতুন চামৰ বাবে আদৰ্শ হ'ব পাৰিব জানো অটো ৰিক্সা এখন ঘৰটো সন্মুখত ৰ'ল ডেকা ল'ৰা এজন নামি গেট খুলি সোমাই আহিল ইছমাইলে ল'ৰাজনক বোধ কৰি চিনি পালে সি দিগন্তক ক'লে দাদা আপুনি অলপ ৰ'ব মোৰ মেছেজটো বোধ কৰোঁ আহিছে যোৱা বুলি কৈ দিগন্তই অকলে পাই চাৰি কৰি থাকিল দূৰৰ পৰাই সি দেখিলে ল'ৰাজনে মোজাৰ ভিতৰৰ পৰা সৰু কাগজৰ টুকুৰা এটা উলিয়াই ইছমাইলৰ হাতত দিছে তাৰপিছত দুটামান কথা কৈ অটো ৰিক্সাত উঠি নাৰেঙ্গীৰ পিনে গুচি গ'ল ইছমাইলে সতৰ্কভাৱে কেওপিনে চাই বাৰাণ্ডাৰ লাইটৰ পোহৰত কাগজখন খুব মনোযোগেৰে পঢ়িলে তাৰপিছত জেপৰৰ পৰা লাইটাৰ এটা উলিয়াই কাগজখন জ্বলাই দিলে চাইখিনি হাতেৰে মোহাৰি এচুকত ছটিয়াই দি সি দিগন্তৰ ওচৰলৈ আহি ক'লে দাদা মোৰ কাম হ'ল মই এতিয়া গৈ থাকোঁ দেৰি হ'লে আকৌ বাছ কোৱাৰ দিগদাৰ হ'ব আপোনাক এদিন ভালদৰে লগ পাম তুমি আছা ক'ত এই ৰাতিখন যাবলৈ অসুবিধা নহ'বনে দিগন্ত সোঁহাতখন আগবঢ়াই দি সুধিলে মই আছোঁ শান্তিপুৰৰ ওচৰতে এল পি স্কুলৰ মাষ্টৰ এজনৰ ঘৰত মানুহ ঘৰ বৰ ভাল যোৱাৰ অসুবিধা তেনেকৈ একো নাই আচলতে সাধাৰণ মানুহৰ নিচিনাকৈ ঘূৰিলে গুৱাহাটীটো যথেষ্ট নিৰাপদ আমাৰ ল'ৰা বেছিকৈ ধৰা পৰে মাৰুতি বাইকত উঠিহে স্মাৰিলে হাঁহি এটা মাৰিলে দিগন্ত অলপ সময় মনে মনে ৰ'ল তাৰপিছত আগ্ৰহ শুৰিলে তোমাৰ চেল্টাৰটো ছেফ নে বাৰু মই সাধাৰণতে দহদিনমানৰ মূৰে মূৰে ঠাই সলাওঁ তেনেকৈ বেছি মানুহৰ লগত মিলিবও পৰা যায় আৰু সেইটো কাৰণতে নিৰাপদ নহয় তদুপৰি মই য'তেই থাকোঁ তালৈ সাধাৰণতে সংগঠনৰ সকলো ল'ৰাকে নিওঁ এজন বা দুজনকহে মোৰ ঠিকনাটো জনাই থওঁ গতিকে ধৰা পৰা চাঞ্চ কম যেন লাগে আপুনি কিয় সুধিলে নহয় মানে এটা কাম কৰোঁ দিয়া আজি ৰাতিটো নহ'লে মই তোমাৰ লগতে থাকোঁ কাইলৈ কি কৰোঁ চাওঁ দিগন্তই অনুৰোধৰ সূত্ৰত লাহেকৈ ক'লে এইখন তামাছাৰ পৰা কেনেকৈ ওলাব পাৰি আপুনি মোৰ লগত নিশ্চয় যাব পাৰে কিন্তু অলপ অসুবিধা পাব তেওঁলোকৰ ঘৰত খালী টকটা পোচ এখনহে আছে আপুনি মোৰ লগত শুব লাগিব ঘৰটোত ফেনো নাই গৰমত আপুনি অলপ কষ্ট পাব মই যোৱা তিনিটা বছৰে বাঁহৰ চাঙত প্লাষ্টিক পাৰি শুই আহিছোঁ মোৰ অসুবিধাৰ কথা তুমি চিন্তা নকৰিবা ব'লা আমি দেৰি নকৰোঁ এওঁলোকক এবাৰ মাত লগাই থৈ আহোঁ এইবুলি কৈ দিগন্তই ওপৰ মহলাই পিনে খোজ ল'লে স্মাইলো পিছে পিছে আহিল চিৰিত খোজ দিওঁতে সি ক'লে কথাটো আপুনি উলিয়াই ভালেই কৰিলে ময়েই কওঁ কওঁ বুলি ভাবি আছিলোঁ আপোনাৰ কথা মই আগতে শুনিছোঁ আপুনি বিন্দু বাইদেউ ঘৰত থাকিব বুলি ৰঞ্জিতে আবেলি কওঁতে মোৰ কিবা ভাল লগা নাছিল আপোনাৰ লগত তেনেকৈ চিনাকিও নাই গতিকে বেছি দুখ দেখুওৱা হ'ব বুলি মই মনে মনে আছিলোঁ ড্ৰয়িং ৰুমৰ দুৱাৰখন খুলি দিগন্ত ভিতৰলৈ সোমাই গ'ল ভিতৰত এক আনন্দমুখৰ পৰিৱেশ বিন্দু বাইদেউ ৰঞ্জিত ৰিংকু পংকজ আটাইবোৰ আকৌ গোট খাইছেহি কিবা এটা কথাত খিলখিলাই হাঁহি ৰ'ব নোৱাৰি বিন্দু বাইদেৱে জ্যোতিৰ কান্ধতে গাটো এৰি দিছে ৰঞ্জিতে নতুন কিবা এটা ভাও দিবলৈ সাজু হৈছে ৰিংকু আৰু পংকজে আগ্ৰহেৰে তাইৰ পিনে চাই আছে দিগন্ত ভিতৰ সোমোৱাৰ লগে লগে হঠাৎ ইলেক্ট্ৰিচিটি যোৱাৰ নিচিনাকৈ হাঁহি খিনি দালিবোৰ বন্ধ হ'ল ল'ৰাকেইটাই অলপ উঠি দি সন্মান জনোৱাৰ নিচিনা কৰিলে বিন্দু বাইদেৱে বহাৰ পৰা লাহি গাটো অলপ আঁতৰাই চোফাখনত অকণমান ঠাই উলিওৱাৰ নিচিনাকৈ কৰি মোহনীয়া হাঁহ এক হাঁহিৰে দিগন্তলৈ চাই ক'লে আহাঁ মোৰ ওচৰতে বহাহি তোমাৰ পৰা কাচিনৰ কথাবোৰ শুনিবলৈ বৰ মন গৈছে ৰাতি ভাত খাই উঠি আমি বহিম দেই আজি ৰঞ্জিত আৰু জ্যোতিও ইয়াতে থাকিব বিৰাট জমিব দিগন্তই কিবা এটা ক'বলৈ ওলাওঁতেই বাইদেৱে আকৌ মাত লগালে হেৰি নহয় তুমি অথনিৰ পৰা একোৱেই খোৱা নাই মেংগ' জুচ অলপ খাবা নেকি নাই নালাগে দিয়ক মই মানে যাবহে খুজিছোঁ আজি ৰাতিটো ইছমাইলৰ লগতে থাকিম বুলি ভাবিছোঁ ৰিংকুৱে প্ৰায় চিঞৰ মৰাদি প্ৰতিবাদ কৰিলে সেইটো আকৌ কেনেকৈ হ'ব আপুনি আমাক কিবা কথাত বেয়া পাইছে নেকি আমি দুপৰীয়াৰ পৰা আপোনাৰ কাৰণে ৱেইট কৰি আছোঁ ইয়াত অকণো অসুবিধা নাপায় যোৱা সপ্তাহত মিহিদাও আমাৰ ঘৰত থাকি গৈছে নহয় দিগন্তই কোনোমতে মুক্তি পোৱাৰ উদ্দেশ্যৰে বুজোৱাৰ সুৰত ক'লে নহয় মানে ইছমাইলৰ লগত মোৰ অলপ দীঘলীয়া সাংগঠনিক কথা পাতিবলগা আছে আমাৰ মেনিফেষ্টখনৰ বিষয়ে গতিকে মই তাৰ লগত যাওঁ দিয়ক তেনেহ'লে ইস্মাইলো থাকক আমাৰ ইয়াতে মেনিফেষ্টখনৰ কথা আমি একেলগে পাতোঁ লাগিলে মই দ্বিজেন চৌধুৰীকো ফোন কৰি মাতি দিওঁ তেওঁ আমাক লিগেল এডভাইচ দিব পাৰিব ইমান ডাঙৰ সমস্যা এটা বিন্দু বাইদেৱে নিমিষৰ ভিতৰতে সমাধান কৰি দিলে নাই হ'ব দিয়ক আপোনালোকে বেয়া নাপাব পিছত কেতিয়াবা আকৌ লগ পাম কথা বঢ়োৱাৰ অকণো সুযোগ নিদি দিগন্তই চোফাৰ ওচৰতে থোৱা তাইৰ বেগটো ল'লে আৰু বিন্দু বাইদেউক এটা নমস্কাৰ কৰিলে বিন্দু বাইদেউৰ জীৱনত এয়া যেন প্ৰথম পৰাজয় তেখেতৰ ঘৰৰ আকৰ্ষণ উপেক্ষা কৰি ল'ৰা এজন যেনেকৈ যাব ওলাইছে বাইদেৱে হুমুনিয়া এটা কঢ়াৰ নিচিনা কৰি ক'লে কাম আছে যেতিয়া যোৱা বাৰু কাইলৈ ৰাতিপুৱা কিন্তু যেনে তেনে আহিবা দেই দিগন্তই একো উত্তৰ নিদিলে কেনেবাকৈ ঘৰটোৰ পৰা সি মাত্ৰ ওলাব লাগে ড্ৰয়িং ৰুমৰ পৰা আটাইকেইটা ওলাই আহি তাক চিৰিলৈকে নমাই দিলে লগৰকেইটাই সাংগঠনিক পদ্ধতিৰে দিগন্তক বিজাই দিলে বিন্দু বাইদেৱে বিষাদৰ সেমেকা হাঁহি এটা মাৰিলে ৰঞ্জিত আৰু ৰিংকুৱে সিহঁতক মাৰুতি গাড়ীখনৰ আগবঢ়াই দিব খুজিলে দিগন্তই বাধা দি ৰঞ্জিতক ক'লে আমি বাছতেই যাম যা এই আঁতিখন তোমালোকে আৰু কষ্ট কৰিব নালাগে